কাছাৰৰ উদাৰবন্দৰ পোষ্ট অফিচ ৰোডত বিধংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত জাহ যায় দুখন ব্যৱসায়িক প্ৰতিষ্ঠান অজয় সিং নামৰ এজন ব্যক্তিৰ দোকানত অবৈধভাৱে মজুত ৰখা পেট্ৰল আৰু ডিজেলত অগ্নিৰ সূত্ৰপাতৰ ফলতেই সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আৰু অগ্নিকাণ্ডৰ ফলত অঞ্চলটোত সৃষ্টি হয় হাহাকাৰ পৰিস্থিতি অগ্নি নিৰ্বাপক বাহিনীৰ কেইবা ঘণ্টাজোৰা প্ৰচেষ্টাত নিৰ্বাপন হৈছে জুই কাছাৰৰ উদাৰবন্দত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু অগ্নিকাণ্ডত জাহ গৈছে দুখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান অজয় সিং নামৰ এজন ব্যক্তিৰ দোকানত অবৈধভাৱে মজুত ৰখা পেট্ৰল আৰু ডিজেলত অগ্নিৰ সূত্ৰপাতৰ ফলতেই সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আৰু ইতিমধ্যেই জুই নিৰ্বাপন কৰিছে অগ্নি নিৰ্বাপক বাহিনীয়ে